আমার রাজ্য সরকারৰ কেবিনেটত শিক্ষা বিভাগে লোৱা তিনিটা সিদ্ধান্তৰ কথা আমাৰ শিক্ষকসকলৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ মই দৃষ্টিগোচৰ কৰিব খুজিছো বিশেষকৈ আমাৰ ইয়াত কামৰূপ মহানগৰ জিলাৰ প্ৰধান শিক্ষকসকল আছে শিক্ষয়িত্ৰীসকল আছে কালি আমি এটা সিদ্ধান্ত লৈছো যে এতিয়াৰ পৰা আমাৰ চৰকাৰী স্কুল বিলাকৰ ক্লাছ থ্ৰীৰ পৰা আমি বিজ্ঞান আৰু গণিত আমি ইংৰাজী কিতাপত পঢ়িম আপোনালোকে লক্ষ্য কৰিছে যে আমাৰ অসমত আমি এটা ছাৰ্ভে কৰিছিলোঁ যে অল ইণ্ডিয়া এক্সামিনেশ্যনত আমাৰ ল'ৰা ছোৱালী কিমানে ছিট পায় আমি দেখা পাইছিলোঁ যে মেডিকেল ইঞ্জিনিয়াৰিঙত আমাৰ ল'ৰা ছোৱালীয়ে ছিট পোৱাৰ সংখ্যা একেবাৰে কম যোৱাকালি আমি এটা সমীক্ষা উলিয়াইছিলোঁ সৰু স্বাধীনতাৰ পিছৰ পৰা অসমত যিমান আই এছ অফিচাৰৰ জন্ম হ'ল চব যদি আমি হিচাপ কৰোঁ অসমত যিমানখিনি আই এছ অফিচাৰ অসমৰ পপুলেশ্যন মতে হ'ব লাগিছিল তাৰ আমি 25% সৃষ্টি কৰিব পাৰিছোঁ আজি আমাৰ মেডিকেল কলেজবিলাকত যদি আপোনালোকে চাই 15% ছিট আমি চেণ্ট্ৰেল পুলত দিওঁ কিন্তু অসমৰ ল'ৰা ছোৱালীয়ে এই 15% ছিট নাপায় বাকী ৰাজ্যৰ পৰা ল'ৰা ছোৱালী আমাৰ মেডিকেলত পঢ়িব আহে আমি 85% ছিটহে আমি পাওঁ পষ্ট গ্ৰেজুৱেটত 50% ছিট আমি চেণ্ট্ৰেল পুলত দিব লাগে 50% ছিট আমি ৰাখিব পাৰোঁ সকলো মেডিকেল কলেজত গ'লে আপোনালোকে দেখিব যে মেক্সিমাম জুনিয়ৰ ডক্টৰছে হিন্দীতে কথা পোৱা দেখিব আমাৰ 50% ছিটত আমি কেতিয়াও কম্পিটিশ্যন কৰিব নোৱাৰোঁ কিন্তু ছাউথত যদি আপোনালোকে যায় দেখা পাব 50% ছিটতো ছাউথৰ ল'ৰাই থাকে আৰু নিজৰ 50%টো ছাউথৰ ল'ৰাই থাকে অৰ্থাৎ অল ইণ্ডিয়া এক্সামিনেশ্যনত আমি ছিট পোৱাত আমাৰ বহুত অসুবিধা হৈ আছে এতিয়া লাহে লাহে টেটৰ শিক্ষকবিলাকো আহিছে আৰু এই শিক্ষকবিলাকে গাঁৱৰ ইংৰাজী মাধ্যমৰ স্কুলবিলাকো একেবিলাক শিক্ষকে চলাই থাকে ক'ব গ'লে সেইবাবে আমি এটা সিদ্ধান্ত লৈছো যে ক্লাছ থ্ৰীৰ পৰা অংক আৰু বিজ্ঞান আমি ইংৰাজী মাধ্যমত পঢ়িম খালি টেক্সট বুকত ইংৰাজী মাধ্যমত লিখিলেও তাৰ পৰিপূৰক অসমীয়া বা বড়ো শব্দখিনিও উইদিন বেকেট থাকিব আমি যদি লিভাৰ বুলি পঢ়োঁ উইদিন বেকেট যকৃত শব্দটো তাতে থাকিব যাতে ল'ৰা ছোৱালীয়ে নিজৰ সাধাৰণ জ্ঞান পাই থাকে এতিয়া প্ৰশ্ন হ'ব যে অসমীয়া কমি যাব নেকি দুটা ছাবজেক্টত যিহেতু আমি ইংলিছ মিডিয়াম আনিলোঁ আমি নতুনকৈ অসমীয়া মিডিয়ামত দুটা ছাবজেক্ট ইণ্ট্ৰডিউচ কৰিলোঁ সেইটো হ'ল ভূগোল আৰু বুৰঞ্জী সমাজ অধ্যয়ন পাঠ্যক্ৰমখন নোহোৱা হৈ যাব তাৰ জাগাত এতিয়াৰ পৰা আমি ভূগোল আৰু বুৰঞ্জী সকলোকে আমি শিকাবলৈ যত্ন কৰিম তাৰ ফলত আমাৰ মেট্ৰিকত 6খন পেপাৰ হ'ব এতিয়া 5+1 হৈ আছে এখন ইলেক্টিভ এতিয়া 6+1 হ'ব তাৰমানে এম আই এল আৰু ইংৰাজী অসমীয়া কম্পালচৰী হৈ গ'ল ইংলিছ কম্পালচৰী হৈ গ'ল গণিত আৰু বিজ্ঞান আমি ইংৰাজীত শিকিলোঁ সমাজ অধ্যয়নৰ পৰিৱৰ্তে আমি ভূগোল আৰু বুৰঞ্জী শিকিলোঁ লগত এখন ইলেক্টিভ ছাবজেক্ট থাকিলে এইটো এটা আমাৰ যোৱাকালি সিদ্ধান্ত হ'ল তৃতীয়তে সিদ্ধান্ত হ'ল যে জেণ্ডাৰ ইকুৱেলিটিৰ কাৰণে এতিয়াৰ পৰা কোনো ল'ৰা স্কুল নাথাকে আৰু কোনো ছোৱালী স্কুল নাথাকে ল'ৰা আৰু ছোৱালী একেখন স্কুলতে পঢ়িব খালি দুই এখন অসমৰ যি একেবাৰে ঐতিহাসিক ছোৱালী স্কুল আছে টি চি স্কুলকে ধৰি যিকেইখন তেনেকুৱা কেইখনমান স্কুলে যদি ছাত্ৰী হৈ থাকিব খোজে সেইটো আমি এলাউ কৰিম কিন্তু আদাৰৱাইজ যোৱা 20-25-30 বছৰত যিবিলাক স্কুল হৈছে সেই গোটেইবিলাক স্কুলক আমি কো-এড কৰিম গতিকে এতিয়া গুৱাহাটীত যদি পাণবজাৰ আৰু টি চি গাৰ্লছ হাইস্কুল হৈ থাকিব খোজে আমাৰ ক'বলগীয়া নাই কিন্তু বাকী স্কুলবিলাক কামৰূপ একাডেমীটো ছোৱালী এডমিশ্যন দিব লাগিব কলেজিয়েটতো ছোৱালী এডমিশ্যন দিব লাগিব ছোৱালীৰ কাৰণে আজি আপোনালোকে চিন্তা কৰক
গুৱাহাটী লড়া স্কুলবিলাকত ছোৱালী এডমিশন নহয় কারণে একোজনী ছোৱালী নুনমাটিৰ পৰা টিচি স্কুললৈকে পঢ়িব আহিব লাগে। আজিলৈকে কোনেও চিন্তা কৰা নাই যে আমি ছোৱালী নারী ছোৱালীৰ শিক্ষাত আমি এটা বাধাৰ প্ৰাচীৰ কৰি থৈছিলো। ছোৱালী স্কুল বুলি শুনিলে ভাল লাগে, কিন্তু কামৰূপ একাডেমী কলেজ এখন একচুৱেলি লড়াৰ স্কুল হৈ আছে, আৰু গুৱাহাটীত লড়াৰ স্কুলৰ সংখ্যা ইমান বেছি, ছোৱালী স্কুলৰ সংখ্যা কম, ফলত ছোৱালীসকলে বহুত দূৰ পঢ়িবৰ কাৰণে আহিবলগীয়া হয়। অথচ আজি ছোৱালীৰ সংখ্যা আমাৰ 50%তকৈ বেছি ছোৱালীয়ে মেট্ৰিক পৰীক্ষা দিয়ে। গতিকে ছোৱালী স্কুলখিনি যি হওক নহওক, লড়া স্কুলখিনিত আমি ছোৱালী এডমিশ্যন দিব খুজিছোঁ, সোনাৰাম স্কুলেই হওক, কলেজিয়েট স্কুলেই হওক, একাডেমি স্কুলেই হওক, যাতে আমাৰ ভণ্টিসকলে ছোৱালীয়ে পঢ়াৰ কাৰণে যাতে দৌৰ ষ্টেপত স্কুল পায়। এতিয়া লড়াৰ স্কুলৰ সংখ্যা বেছি, ছোৱালী স্কুলৰ সংখ্যা কম কাৰণে বহুত বেছি ট্ৰেভেল কৰিব লাগে। যেতিয়া কোৱিড হৈ যাব তেতিয়া ছোৱালীসকলৰ কষ্ট বহুত পৰিমাণে হ্ৰাস হ'ব। এই এটা কাম আমি কৰিব খুজিছোঁ। কেইদিনমান আগতে নলবাৰী গৰ্ডন স্কুলত আমি অসমীয়া মিডিয়ামৰ সমান্তৰালভাৱে ইংলিছ মিডিয়ামো পঢ়োৱা আৰম্ভ কৰিছিলোঁ। অৰ্থাৎ দুখীয়া ল'ৰাই ইংলিছ মিডিয়াম পঢ়িবৰ কাৰণে প্ৰাইভেট স্কুলত কিয় যাব লাগে? যদি পঢ়িবই লাগে, চৰকাৰৰ পৰা পঢ়াওক, অসমীয়াও থাকক। এই প্ৰয়োগটো কৰাৰ এবছৰ পিছত আমি দেখিছিলোঁ যে গৰ্ডনত অসমীয়াটো এডমিশ্যন বাঢ়িছে, ইংৰাজীটো এডমিশ্যন বাঢ়িছে। কাৰণ কোনোবা এজনৰ ভায়েকে যদি অসমীয়া মিডিয়ামত পঢ়ি আছিল, ভনীয়েক ইংৰাজী স্কুলত পঢ়ি আছিল, দেউতাক মাকে দুইজনকে একেখন স্কুলত দি দিলে যে অহা যোৱা কষ্ট কমি গ'ল দুই জেগাত যোৱাকৈ। এই প্ৰয়োগৰ ফলত নলবাৰী গৰ্ডন স্কুলত আমি দেখা পাইছিলোঁ যে ইংৰাজী মিডিয়ামতো ষ্টুডেণ্ট বাঢ়িলে আৰু অসমীয়া মিডিয়ামতো ষ্টুডেণ্ট বাঢ়িলে। তাৰোপৰি অসমত বহুতবিলাক স্কুল আছে, ষ্টুডেণ্টৰ সংখ্যা একেবাৰে কমি গৈ আছে, আমি এমালগেমেট কৰি থাকিবলগীয়া হৈছে। ইংৰাজী মিডিয়ামটো আহি পৰিলে, লগত অসমীয়া মিডিয়াম বা বড়ো মিডিয়াম থাকিলে আমাৰ বহুতখিনি স্কুলত যিটো শিক্ষকসকলক আমি যিমান টকা দা দৰমহাত দিওঁ, বহুতে ক্লাছে ল'ব নাপায়, ইমানখিনি শিক্ষক থাকে, ষ্টুডেণ্ট কম থাকে। এতিয়া অন্ততঃ আমাৰ দায়িত্ববোৰ বাঢ়িব, আমি কাম কৰিব পাৰিম। আমি পঞ্চায়তে সকলো স্কুলত নকৰি দহখন প্ৰতি জিলাত আমি আৰম্ভ কৰিব খুজিছোঁ, আমি চাব খুজিছোঁ। গৰ্ডনৰ অনুভৱটো আমাৰ কাৰণে খুব ভাল, তাত অসমীয়া মিডিয়ামতো ষ্টুডেণ্ট বাঢ়িছে, ইংৰাজী মিডিয়ামতো ষ্টুডেণ্ট বাঢ়ি গৈ আছে। প্লাছ বিজ্ঞান আৰু মেথছ যেতিয়া ইংৰাজীত পঢ়িব পাৰিব, লাহে লাহে আমাৰ মানুহে ভাবিব যে আমি নিজৰ মাতৃভাষাটো শিকিব পাৰিম, আধুনিক শিক্ষাও ইংৰাজীত ল'ব পাৰিম। এই মিক্স মিডিয়ামৰ কাৰণে হয়তো লাহে লাহে দহখন স্কুল আমি মিক্স মিডিয়ামৰ বাবে ছিলেক্ট কৰাৰ কাৰণে ডিচি মহোদয়ক আহ্বান জনাম, যোনে নিজৰ পৰিচয় বজাই ৰাখিব খোজে। বাকী সকলোকে কোৱেডলৈকে ৰূপান্তৰ কৰাৰ বাবে মই আহ্বান জনাম।